ওয়েলকাম টু এম্বিশন গ্রাউন্ড। আপোনালোকে যোৱা 21 আগষ্টত গ্ৰেড ফ'ৰৰ এক্সামিনেশ্যন দিছে নহয় জানো? তো এতিয়া আপোনালোকৰ ৰিটেন টেষ্টৰ ৰিজাল্টৰ অপেক্ষাত আছে। তাৰে আগত আপোনালোকৰ মনত এটা চিন্তা হৈছে যে ৰিটেন টেষ্টৰ ৰিজাল্টৰ পিছে পিছে কিন্তু স্কিল টেষ্ট হ'ব আৰু সময় কিন্তু আপোনালোকক বেছি দিন দিয়া নহ'ব। আপোনালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিছে যে কিমান সোনকালে এই এক্সামটো কণ্ডাক্ট কৰা হৈছে। তো সেই হিচাপত এতিয়াৰ পৰা যদি আপুনি স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন নলয় তেনেহ'লে কিন্তু আপুনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে, কিয়নো ভেকেঞ্চি আছে 14,000+। ডেট মিন্স ছেকেণ্ড ৰাউণ্ডত 1:2 হিচাপত ল'ব, তাৰ মানে 28,000 কেণ্ডিডেটে চান্স পাব স্কিল টেষ্টৰ কাৰণে। এতিয়া আপোনালোকৰ ছিলেকশ্যন বা চাকৰিটো নিৰ্ভৰ কৰিব কিন্তু স্কিল টেষ্টৰ ওপৰত। যদি আপুনি স্কিল টেষ্টত ভাল পাৰফৰ্মেঞ্চ দেখুৱাব নোৱাৰে তেনেহ'লে কিন্তু আপুনি ৰিজেক্ট হৈ যাব। তো নিশ্চয় আপোনালোকৰ এইটো চিন্তা হৈছে আৰু তাৰে বাবে আপোনালোকৰ কাৰণে একমাত্ৰ মই ভিডিঅ' প্ৰস্তুত কৰিছোঁ যে স্কিল টেষ্টৰ প্ৰিপেৰেশ্যন আমি কেনেকৈ ল'ম আৰু আমাৰ চেনেলত সম্পূৰ্ণ প্ৰিপেৰেশ্যন আপোনালোকক কৰাই দিম স্কিল টেষ্টৰ বাবে। আৰু আজিৰ ভিডিঅ'টো তথ্য সহকাৰে বুজাম যে স্কিল টেষ্ট কেনেধৰণে হ'ব পাৰে। তো ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো প্ৰেছ কৰি যাব। তো ঠিক আছে, তো পোনপ্ৰথমে আমি চাই ল'ম যে ভেকেঞ্চি কি কি আছে। তো ভেকেঞ্চিবোৰ আপোনালোকে চাইছে ইমান দীঘল এটা লিষ্ট যে গ্ৰেড ফ'ৰৰ ভেকেঞ্চি, এনিমেল এটেণ্ডেণ্ট আছে, এছিষ্টেণ্ট অপাৰেটৰ আছে, বিভিন্ন ধৰণৰ ভেকেঞ্চি আছে। মই কেৱল মাত্ৰ দুটা উদাহৰণ লৈ আপোনালোকক বুজাম। এটা হৈছে তলত আপোনালোকে দেখিছে প্ৰচেছ ছাৰ্ভাৰৰ এটা ভেকেঞ্চি আছে আৰু এটা আছে এনিমেল এটেণ্ডেণ্ট। মই এই দুটাৰ উদাহৰণ ল'ম জাষ্ট, ঠিক আছে? তো বাকীবোৰ আমি আপোনালোকক এটা এটাকৈ পিছত ক্লাছ ৱাইজ বুজাই যাম। তো প্ৰচেছ ছাৰ্ভাৰ, প্ৰচেছ ছাৰ্ভাৰ মানে কি? প্ৰচেছ ছাৰ্ভাৰৰ চাকৰি হ'ব আপোনালোকৰ কোৰ্টত, যিকোনো কোৰ্টত হ'ব পাৰে, ডিষ্ট্ৰিক্ট কোৰ্টত হ'ব পাৰে, হাইকোৰ্টত হ'ব পাৰে, প্ৰচেছ ছাৰ্ভাৰ মানে কোৰ্টত হ'ব। এতিয়া প্ৰচেছ ছাৰ্ভাৰৰ চাওক, মই এটা উদাহৰণ দিলে আপোনালোকে হয়তো ভালকৈ বুজি পাব, প্ৰেক্টিকেল এক্সাম্পল দিম। এইটো 2016ৰ ভেকেঞ্চি এটা আন্ধ্ৰপ্ৰদেশ গভৰ্ণমেণ্টৰ। তো আন্ধ্ৰপ্ৰদেশ গভৰ্ণমেণ্টৰ পৰা চাওক আহিছিলে এপ্লিকেশ্যন আৰ ইনভাইটেড, ঠিক আছে, টু দ্য প্ৰচেছ ছাৰ্ভাৰ। তো প্ৰচেছ ছাৰ্ভাৰৰ ভেকেঞ্চি, তো এই নটিফিকেশ্যনটো চালে আপোনালোকে উপলব্ধি কৰিব পাৰিব যে প্ৰচেছ ছাৰ্ভাৰৰ ভেকেঞ্চিত কি কি ৰিকুৱাৰমেণ্টছ থাকে। তো ৰিকুৱাৰমেণ্টছখিনি আমি চাই ল'ম। চাওক এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছিলে ক্লাছ 7 পাছ। তো 2016ৰ কথা, এইটো আন্ধ্ৰপ্ৰদেশ গভৰ্ণমেণ্টৰ কণ্ডিশ্যন আছিলে ক্লাছ 7 পাছ, এইটো বেলেগ কণ্ডিশ্যন। আৰু অসমৰ কাৰণে দিছে কিমান? ক্লাছ 8 পাছ, ঠিক আছে, বা 10 পাছ, যি কি নহওক। নেক্সট কণ্ডিশ্যন কি দিছে? মাষ্ট বি এবল টু ৰাইড এ বাইচাইকেল, আপোনাৰ চাইকেল চলোৱা মানে চাইকেল ৰাইড কৰা জানিব লাগিব। 3 নম্বৰত দিছে প্ৰিফাৰেন্স শ্বেল বি গিভেন টু দ্য কেণ্ডিডেটছ হু প্ৰচেছ উইথ প্ৰফেচনেল স্কিল ছাচ এজ ড্ৰাইভিং, ইলেক্ট্ৰিকেল, কাৰ্পেণ্ট্ৰি, প্লাম্বিং, কুকিং, ধুবি ৱৰ্ক এটচেট্ৰা। তো কি কৈছে, প্ৰিফাৰেন্স কাক দিয়া হ'ব এই প্ৰচেছ ছাৰ্ভাৰ চাকৰিটোৰ কাৰণে? যিহেতু ড্ৰাইভিং জানে, কাৰ্পেণ্ট্ৰি জানে, প্লাম্বিং জানে, কুকিং জানে, ৰান্ধিব জানে, ধুবি ৱৰ্ক কৰিব জানে, এইবোৰ ৱৰ্ক যা মানে যোনে যোনে জানে তেখেতসকলক প্ৰিফাৰেন্স দিয়া হ'ব। তো বুজি পালে? নেক্সট কি কৈছে, মেথড অফ ৰিকুৱাৰমেণ্ট, মেথড অফ মানে ৰিক্ৰুইটমেণ্ট, চৰি ৰিকুৱাৰমেণ্ট হয়, মেথড অফ ৰিক্ৰুইটমেণ্ট, ৰিক্ৰুইটমেণ্টৰ মেথডটো কি হ'ব? এপইণ্টমেণ্ট, ঠিক আছে, টু দ্য পোষ্ট নটিফাই উইল বি মেড অনলি অন দ্য বেচিছ অফ, ঠিক আছে, প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ টু দ্য এক্সটেণ্ট, এইটো বাদ দিয়ক, এইটো পিছৰ কথা। আমি 2 নম্বৰ পইণ্ট হৈছে এ চিম্পল ৰিটেন টেষ্ট ইন ইংলিছ ষ্টেণ্ডাৰ্ড, ঠিক আছে, ইংলিছ ষ্টেণ্ডাৰ্ড। ডেট মিনছ কি কৈছে, এটা ৰিটেন টেষ্ট হ'ব, ইংলিছ মিডিয়ামত হ'ব ৰিটেন টেষ্টটো। নেক্সট চাওক কি লিখিছে, এইটো OMR বেচিছত হ'ব, এইবিলাক পিছৰ কথা। দ্য ছাকচেছফুল কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ফৰ এ অৰাল ইণ্টাৰভিউ ইন লেটাৰ, ঠিক আছে, তাৰমানে কি ৰিটেন টেষ্টৰ পিছত কি হ'ব, এটা অৰাল ইণ্টাৰভিউ হ'ব। তেতিয়াহ'লে আপোনালোকে বুজি পালে যে প্ৰচেছ ছাৰ্ভাৰ চাকৰিত ফাৰ্ষ্ট ৰিটেন টেষ্টটো দিব লাগে, তাৰপিছত ইণ্টাৰভিউ হয়। এটা ইণ্টাৰভিউৰ কাৰণে কি কি ৰিকুৱাৰমেণ্ট আছে, ৰিকুৱাৰমেণ্টখিনি ইয়াতে লিখিছে কিন্তু, যে মাষ্ট বি এবল টু ৰাইড এ বাইচাইকেল, বাইচাইকেল চলোৱা জানিব লাগিব, ড্ৰাইভিং জানিব লাগিব, ইলেক্ট্ৰিকৰ কাম জানিব লাগিব, কাৰ্পেণ্ট্ৰি কাম জানিব লাগিব, প্লাম্বিং কৰা জানিব লাগিব, কুকিং জানিব লাগিব, ধুবি ৱৰ্ক এইবিলাক জানিব লাগিব। তো তেনেহ'লে আমাৰ স্কিল টেষ্ট হ'ব এইবিলাকৰ ওপৰতে। বুজি পালে কথাটো? ডেট মিনছ হয়তো আপোনালোকৰ এনেকুৱা হ'ব পাৰে যে MCQ টেষ্ট হ'ব পাৰে, ঠিক আছে, MCQ টেষ্টত আপোনালোকক হয়তো 20টা পইণ্ট দি দিলে যে আপুনি ধুবি ৱৰ্ক জানে নে নেজানে, বা আপুনি প্লাম্বিং ৱৰ্ক জানে নে নাজানে, অকল জানে নে নাজানে নিদিব, হয়তো অপশ্যন দি দিব যে ইলেক্ট্ৰিকত, বুজি পাইছে, ইলেক্ট্ৰিকত মানে ৱায়াৰৰ সম্বন্ধে সুধি দিব পাৰে, বা ট্ৰান্সফৰ্মাৰৰ বিষয়ে অলপমান সুধি দিলে যে ইলেক্ট্ৰিকৰ কাম আপুনি জানে নে, ফেনটো আপুনি লগাবলৈ জানে নে নাই, একদম সৰু সুৰা কুৱেশ্যন দিব পাৰে। বুজি পাইছে কথাটো? ধুবি কুকিং ৰান্ধিব, ৰন্ধাৰ সম্বন্ধে আপোনালোকক কিছুমান কনচেপ্ট দিব পাৰে যে আপুনি চে বোলে চিকেন বনাব পাৰে নে, চিকেন বনোৱাৰ কাৰণে আপোনাৰ কি কি উপাদান লাগিব, এনেকুৱা প্ৰশ্ন আহিব পাৰে যে চিকেন বনোৱাৰ কাৰণে কি কি উপাদান লাগিব। তো লাইক ডেট, তেনেকুৱা ধৰণৰ স্কিল টেষ্টবিলাক আপোনালোকৰ হয়তো হয়তো MCQ টাইপৰ হ'ব আৰু নহ'লে হয়তো প্ৰেক্টিকেল হ'ব। কিন্তু মোৰ সম্ভৱ যে এইটো
প্ৰেক্টিকেল নহয়, কাৰণ ইমানকেইটা প্ৰেক্টিকেল কৰা সম্ভৱ নহ'ব, এইটো আপোনালোকে এম চি কিউ আকাৰত হ'ব আৰু লগতে এটা ওৰাল হ'ব, ওৰাল ডেট মিনচ আপোনালোকক সুধিব, ইণ্টাৰভিউ টাইপৰ হ'ব। তো তাৰে কাৰণে কিন্তু আপোনালোকে প্ৰি প্ৰিপেৰেশ্যন লৈ থাকিব লাগিব, প্ৰি প্ৰিপেৰেশ্যন যদি নলয় আপোনালোকে পটককৈ যদি এটা ছিলেকশ্যন পালেছে প্ৰচেছ ছাৰ্ভাৰতে ছিলেকশ্যন পালে, আপুনি যোৱাৰ পিছত আপোনাক সুধি দিলে কিবা এটা আপুনি ক'ব নোৱাৰিলে। প্ৰচেছ ছাৰ্ভাৰৰ চাকৰিটো ক'ত হ'ব মই ক'লোৱেই আপোনালোকৰ কোৰ্টত হ'ব, তেতিয়াহ'লে আপোনালোকৰ ল সম্বন্ধে অলপমান জানিব লগা হ'ল, বুজি পাইছে যে মানে চিম্পল চিম্পল লবিলাক জানিব লাগিব, যে কোৰ্ট হাইকোৰ্ট কোন ক'ৰ্ট আছে, হাইকোৰ্টত জাজ কোন হয়, এইবাৰ সৰু সুৰা কথাবিলাক জানিব লাগিব পাৰে। তো সেইবিলাক আপোনালোকৰ হ'ব স্কিল টেষ্ট। দ্বিতীয় উদাহৰণ এটা মই লওঁ এনিমেল এটেণ্ডেণ্ট। চাওক এনিমেল এটেণ্ডেণ্টৰ কাৰণে কি কি স্কিল দৰকাৰ, গুড ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন, কাষ্টমাৰ ছাৰ্ভিচ এণ্ড টাইম মেনেজমেণ্ট স্কিল এছেঞ্চিয়েল। ঠিক আছে, এনিমেল এটেণ্ডেণ্টৰ মই এই লিখাখিনি ক'ৰ পৰা লৈছোঁ, এইটো এটা ভেকেঞ্চি আছিলে বেলেগৰ হেৰিৰ পৰা, তাৰ নটিফিকেশ্যনটো মই পোৱা নাই, সেইকাৰণে মই জাষ্ট এনেকৈ আপোনালোকক ৰিটাৰ্ণ আকাৰত দেখালোঁ যে গুড ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন, কাষ্টমাৰ ছাৰ্ভিচ এণ্ড টাইম মেনেজমেণ্ট স্কিল। ঠিক আছে, ডেট মিনচ এনিমেল এটেণ্ডেণ্ট মানে আপুনি যেতিয়া জীৱ জন্তুৰ এটেণ্ডেণ্ট হ'ব, তেওঁ যেতিয়া লক্ষ্য ৰাখিব, বুজি পাইছে, বা লক্ষ্য ৰাখিব লাগিব পাৰে বা আপোনালোকক নোট ডাউন কৰিব লাগিব পাৰে যে এই জীৱ বা এই মানে বুজি পাইছে প্ৰাণীটো আহিছে, তেওঁ কিবা বুজি পাইছে কিবা এটা ইনচিডেণ্ট হ'ল, কিবা এটা জখম হৈছে, তো কেতিয়া আহিলে, কেতিয়া এণ্ট্ৰি কৰিলে, কেতিয়া এক্সিট কৰিলে, ভাল পালে নাই, এইবোৰ এটেণ্ডেণ্ট লাইক ডেট, তেনেকুৱা ধৰণৰ পোষ্ট। তাৰে কাৰণে আপোনাৰ পাৰ্চনেলিটি থাকিব লাগিব, কমিউনিকেশ্যন স্কিল ভাল হ'ব লাগিব, কাষ্টমাৰক ছাৰ্ভিচ দিব পাৰিব লাগিব, ডেট মিনচ যোনে লৈ আহিব এনিমেলটো তাক ছাৰ্ভিচ ভালকৈ দিব লাগিব, টাইম মেনেজমেণ্ট স্কিলটো ডেফিনেটলি জানিব লাগিব, কাৰণ যেতিয়া আপুনি এজন এনিমেল এটেণ্ডেণ্ট হ'ব হয়তো মেডিচিন খুৱাব লাগিব পাৰে, তো টাইমৰ মেনেজমেণ্টৰো দৰকাৰ আছে। তো এইবোৰৰ ওপৰত হয়তো আপোনালোকৰ এম চি কিউ টাইপৰ প্ৰশ্ন দিব পাৰে আৰু লগতে এটা ওৰাল হ'ব পাৰে। তো মই আপোনালোকক উদাহৰণ সহকাৰে বুজালোঁ যে স্কিল টেষ্ট গ্ৰেড ফ'ৰ এক্সামিনেশ্যনৰ কি কি প্ৰকাৰে হ'ব পাৰে, আইডিয়াটো আপোনালোকে থুলমূল এটা পাইছে নিশ্চয়। তো আমি এতিয়া এটা ক'লেই নহ'ব, কাৰণ পোষ্ট কিমান আছে আপোনালোকে নিজে দেখিছে, প্ৰত্যেকটো পোষ্টৰ কাৰণে কিন্তু আপোনালোকে প্ৰিপেৰেশ্যন ল'ব লাগিব, কাৰণ আপুনি নেজানে যে কোনটো পোষ্টত আপুনি চাকৰি, ঘাট হেল্পাৰ আছে, এতিয়া ঘাট সম্বন্ধে জানিব লাগিল আপোনালোকৰ, বুজি পাইছে, গেট কিপাৰ আছে, গেট কিপাৰত কি কি কাম থাকে এইবিলাক জানিব লাগিল। তো ডিটেইলছ আপোনালোকক গোটেইকেইটা পোষ্টৰ কাৰণে কিন্তু প্ৰিপেৰেশ্যন ল'ব লাগিব, বুজি পাইছে, কাৰণ এটা কথা আছে নহয়, প্ৰেক্টিচ মেক্স আ মেন পাৰফেক্ট, প্ৰেক্টিচ লাগিবই। আপুনি যদি ভাবিছে যে ইজি, মই পটককৈ গৈ তাতে এম চি কিউ জাষ্ট টুকা হিচাপত কৰিম বা আইডিয়া হিচাপত দিম, এইবিলাক বেচিক কথা, তেনেহ'লে কিন্তু দিগদাৰ হ'ব, কিয়নো ছিলেকশ্যন পাব 1:2 হিচাপত ল'ব, তাৰ পৰা পাব কেইজন, এজনে পাব। তো ডেফিনেটলি যোনে ছিলেকশ্যন পাব তেওঁৰ পাৰফৰ্মেঞ্চ বা তেওঁৰ কোৱালিটি ছেকেণ্ডজনতকৈ বা আনজনতকৈ বেটাৰ হ'ব লাগিব। তো আশা কৰিছোঁ মই ভিডিঅ'টো বুজাব পাৰিছোঁ আপোনালোকক। ঠিক আছে, নেক্সট আমি আপোনালোকক স্কিল টেষ্টৰ ক্লাছ দিম আমাৰ চেনেলত, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। তো এই ভিডিঅ'টো ইমানে, ধন্যবাদ।